নমস্কাৰ দামী দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছো। নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে এতিয়া ৰাজনৈতিক দলসমূহৰ মাজত বাক বিতণ্ডা অব্যাহত আছে আৰু এইবাৰ বিজেপিৰ নেতা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰি কৈছে যে ভাৰতীয় জনতা পাৰ্টীৰ শত্ৰুতা বদৰুদ্দিন আজমলৰ সৈতেহে আছে, মুছলমান লোকৰ লগত কোনো ধৰণৰ বিজেপিৰ কোনো ধৰণৰ মতানৈক্য নাই বুলি তেওঁ উল্লেখ কৰিছে আৰু তাৰ পাছত কৈছে যে বদৰুদ্দিন আজমল মানেই মুছলমান লোকক নুবুজায়। এই মুহূৰ্তত আমি আপোনালোকক জনাই আছো বদৰুদ্দিন আজমল মানে মুছলমান নহয়। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি এখন নিৰ্বাচনী সভাত এই মন্তব্য কৰিছে, বিজেপিৰ যুদ্ধ আজমলৰ লগতহে, মুছলমানৰ লগত নহয় বুলি মন্ত্ৰীগৰাকীয়ে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। তাৰ পাছত কৈছে যে মুছলমান লোকেও বিজেপি চৰকাৰৰ সময়ত বিভিন্ন সা সুবিধা পাইছে। এই মন্তব্য তেওঁ আজি এখন ৰাজহুৱা এক সভাত, এক নিৰ্বাচনী সভাত মন্তব্য কৰা পৰিলক্ষিত হৈছে। মৌলানা বদৰুদ্দিন আজমলক পুনৰবাৰ লক্ষ্য কৰি লৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু উল্লেখ কৰিছে যে ভাৰতীয় জনতা পাৰ্টীয়ে আজমলৰ লগতহে যুদ্ধ কৰিব কিন্তু মুছলমানৰ লগত নহয়, আৰু বদৰুদ্দিন আজমল মানেই মুছলমান নহয় বুলি উল্লেখ কৰিছে। তাৰ লগতে হিমন্ত বিশ্ব শৰ্মাই আন কেইবাটাও মন্তব্য আজি উল্লেখ কৰিছে যে বৰ্তমান সময়ত মাত্ৰ ট্ৰেইলাৰহে দেখিছে কিন্তু উন্নয়ন আৰু বিকাশৰ সম্পূৰ্ণ চিনেমা দেখিবলৈ এতিয়া বাকী আছে। আমি প্ৰথমৰ পৰা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য আপোনালোকক দেখুৱাই লৈছো। আজি বহুতে কয় বিজেপি চৰকাৰ কমিউনিষ্ট চৰকাৰ, কি আমাৰ মুছলিম সম্প্ৰদায়ৰ মানুহে বিনা পইচাত কলেজত এডমিশ্যন পোৱা নাই, আজি কি অৰুণোদয় আঁচনি পোৱা নাই, আজমল মানে মুছলমান মানুহ নহয় নহয়, আজমলৰ লগত আমাৰ কাজিয়া বেলেগ কাৰণত আছে, আজমলৰ মানে সাধাৰণ মানুহৰ লগত কথা নহয় নহয়। এইখিনি টেইলৰ কহিনো থিয়েটাৰ ওলোৱাৰ আগতে নৃত্য নাটিকা ওলাই নে নাই? যোৱা পাঁচ বছৰতো আমাৰ মন্ত্ৰীবিলাক নতুন আছিলে, গতিকে পাঁচ বছৰ যি হ'ল নৃত্য নাটিকা, এতিয়াহে আচল থিয়েটাৰ আমি দেখা পাওঁ। আমি ধৰ্মৰ বিচাৰ কৰা নাই। আজি আমাৰ চৰকাৰখনৰ দিনত যিমান মানৱীয় কাম হ'ল, যোৱা ত্ৰিশ বছৰত কোনেও এনেকে ৰাইজক সেৱা কৰিব পৰা নাছিল। হয় আমাৰ, আমি আৰু কাম কৰিব পাৰিলোহেঁতেন। এটা বছৰ কা আন্দোলনত গ'ল, এটা বছৰ কোভিড হ'ল, তিনি বছৰত আমি যিমানখিনি কাম কৰিলোঁ পুৰা পাঁচ বছৰ পালেতো আৰু কিমান কাম হ'লহেঁতেন। এতিয়া মই এইকাৰণে এইকেইদিন কৈ আছোঁ যে যোৱা তিনি বছৰ যি দেখিলে এইটো চিনেমাৰ টেইলৰ, আৰু পাঁচ বছৰ পুৰা পালে আচল চিনেমাখন আমি দেখা পাম। সেইখিনি টেইলৰ কহিনো থিয়েটাৰ ওলোৱাৰ আগতে নৃত্য নাটিকা ওলাই নে নাই? যোৱা পাঁচ বছৰতো আমাৰ মন্ত্ৰীবিলাক নতুন আছিলে, গতিকে পাঁচ বছৰ যি হ'ল নৃত্য নাটিকা, এতিয়াহে আচল থিয়েটাৰ আমি দেখা পাম। তাৰমানে কিমান কাম আমাৰ হ'ব আপোনালোকে এক প্ৰকাৰ চিন্তা কৰি চাব পাৰে। এতিয়া কংগ্ৰেছে কৈছে যে অসমত আমাৰ চৰকাৰ হ'ব লাগে। ক'ৰবাত তোমালোকৰ চৰকাৰ হ'ব? বিহাৰত তোমালোকৰ চৰকাৰ নাই, উত্তৰ প্ৰদেশত তোমালোকৰ চৰকাৰ নাই, কৰ্ণাটকত চৰকাৰ নাই, আৰু নৰেন্দ্ৰ মোদী থকালৈকে কংগ্ৰেছ আৰু জীৱনত চৰকাৰ বনাব নোৱাৰে। সেইটো আমি সৰু বাচ্চা বাচ্চা ল'ৰায়ো জানে। ৰাহুল গান্ধী আৰু নৰেন্দ্ৰ মোদীৰ ফটো দেখিলে বাচ্চাইও কৈ দিয়ে যে মোদী মোদী মোদী, ইয়াতে ৰাহুল গান্ধীৰ ফালে কোনেও নামেই নলয়, হয়নে নহয়? নে মই ভুল কথা কৈছো? আজি নৰেন্দ্ৰ মোদী থাকোঁতে কংগ্ৰেছৰ অৱস্থা কি হ'ল জানেনে? এই যে আগত পুৰণা নোটবিলাক লৈ গ'লে এতিয়াতো কোনো গেলামাল দোকানে মালো নিদিয়ে, তেনেকে কংগ্ৰেছক দেখা পালে মানুহে দৰ্জাই বন্ধ কৰি দিয়ে, যাত তহঁতি ওলা বুলি, তহঁতৰ পৰা কি আছে? এতিয়া আকৌ কংগ্ৰেছে কাৰ লগত লগ লাগিছে? হাগ্ৰামা মহিলাৰীৰ লগত। হাগ্ৰামা মহিলাৰেও ফুটবলত পাম নাই, কংগ্ৰেছৰ ফুটবলতো পাম নাই, দুয়োটা একেলগ লাগিছে। তাৰ মানে তেওঁলোকে একো কৰিব নোৱাৰে। সেইবাবে ৰাইজ উন্নয়নৰ স্বাৰ্থত, বিকাশৰ স্বাৰ্থত আৰু আমাৰ নিজৰ মাটিত নিজৰ অধিকাৰ ৰখাৰ স্বাৰ্থত আমি ভাৰতীয় জনতা পাৰ্টীক পদুমৰ চিনত ভোট দি আমি জয়যুক্ত কৰিব লাগিব, লাগিবনে নাই ৰাইজ? মধুৰাম ডেকাক জিকাবই লাগিব, কিন্তু একদম কলাইগাঁও ৰাইজে এবাৰ যিসকলে অৰুণোদয় পোৱা নাই, আমি আৰু 8 লাখ পৰিয়ালক অৰুণোদয় দিম, যাতে সকলো দুখীয়া মানুহে অৰুণোদয় পাব পাৰে। DTADত ইতিমধ্যে নিৰ্বাচনৰ প্ৰক্ৰিয়া চলি আছে, ফৰ্মৰ কাম চলি আছে, BTC এৰিয়াততো অৰুণোদয় পাবই,
নন বিটিসি এরিয়াটো যিসকল বাদ পৰি গল তেওঁলোককো আমি অরুণোদয় দিম। আৰু মই ইতিমধ্যে বিধানসভাত কৈছো এই এনেকে ইলেকশনৰ মিটিংত কোৱা কথা নহয়, মই এসেম্বলিৰ ভিতৰত কৈছো যে পৰ্যায়ক্ৰমে প্ৰতি মাহত আমি অরুণোদয় 3,000 টকালৈকে লৈ যাম প্ৰত্যেক মাহত। আজি আপোনালোকে চিন্তা কৰক, আজি বহুতে কয় বিজেপি চৰকাৰ কমিউনিয়েল চৰকাৰ, কি আমাৰ মুছলিম সম্প্ৰদায়ৰ মানুহে বিনা পইচাত কলেজত এডমিশ্যন পোৱা নাই, আজি কি অরুণোদয় আঁচনি পোৱা নাই? আজমল মানে মুছলমান মানুহ নহয় নহয়, আজমলৰ লগত আমাৰ কাজিয়া বেলেগ কাৰণত আছে, আজমলৰ মানে সাধাৰণ মানুহৰ লগত কথা নহয় নহয়। আজি কোনোবা দিনা আগতে আমাৰ মুছলমান সমাজৰ মানুহে মঙলদৈত সৰু এটা অঙ্গনবাদী পাবৰ কাৰণে বসন্ত দাসৰ দালালক কিমান টকা দিবলগীয়া হৈছিল আপোনালোকে মনত হয়নে নহয়? আজি সেই কথাবিলাক আমি কি কৈছো যে নহয়, ৰাজনীতি সলনি হ'ব লাগিব, মন্ত্ৰী এমএলএৰ লগত আমাৰ সম্পৰ্ক থাকিব, কিন্তু ধুতি লুঙি সূতাৰ কাৰণে আমি মন্ত্ৰী এমএলএৰ ঘৰত আমি নাযাওঁ, সেইখিনি অন্তত আমি নিজে কিনিব পৰা হ'ব লাগিব। আজি 830 টকা মাহত আপোনালোকৰ বেংক একাউণ্টত গৈছে, যেতিয়া 3,000 টকা কৈ যাব আৰু প্ৰতি ঘৰ মানুহে এই পুঁজি পাব আৰম্ভ কৰিব, অন্তত আমি ল'ৰা ছোৱালীক পঢ়াবৰ কাৰণে, পাঠ্যপুথি কিনিবৰ কাৰণে, ঘৰৰ চাউল লেনি কিনিবৰ কাৰণে আমি আৰু চিন্তা কৰিব নালাগে। আজি কংগ্ৰেছ আহিলে কি কৈছে? কংগ্ৰেছে কৈছে আমি গেৰেণ্টি দিছোঁ। এইটো কি এটা গেঞ্জি কিনিলে দুটা গেঞ্জি ফ্ৰী, এইটো কিবা ৰাজনীতি তেনেকুৱা নেকি কওকচোন? আজি কংগ্ৰেছে কি গেৰেণ্টি দিছে? 15 বছৰ শাসনত থাকি কংগ্ৰেছে ইমানে গেৰেণ্টি দিব পাৰিলে যে আমি অলপ সূতা আৰু ধুতি আৰু লুঙি দিব পাৰোঁ, ইমানে গেৰেণ্টি তেওঁলোকে দিব পাৰে, তাতকৈ তেওঁলোকে দিব নোৱাৰে। আজি ভাৰতীয় জনতা পাৰ্টি চৰকাৰখনে মাত্ৰ 5 বছৰৰ ভিতৰত আমাৰ জীৱনলৈ পৰিৱৰ্তন আনিলে, কলেজত এডমিশ্যনো ফ্ৰী, কিতাপো ফ্ৰী, আকৌ ডিগ্ৰী ল'ৰাবিলাকৰ বেংক একাউণ্টতো 1,500 টকাকৈ সোমাই যে বাবা কিতাপখিনি বাহিৰৰ পৰা কিনিব। আগতে এনেকুৱা নিয়ম আছিল নেকি? লকডাউন হ'ল, আজি মহিলাসকলৰ বেংক, আজি বহুতে কয় বিজেপি।